হওয়ার পিছতে মাহির লড়াটো মানে কি বার্থডে আছে অহাকালি তো আজি কেকটো কাটিব ঠিক আছে ওয়েলকাম বেক টু মাই ইউটিউব চ্যানেল আকৌ এটা নতুন ভিডিও কথা আরম্ভ করবল আছো মই গৈছো মামাহঁতৰ ঘর আর তা দেখি পেলাই গৈ আছো আজি ৰজাখানা আছে মামাহঁতৰ ঘর তাই পালে গৈ আছো আর এটা ডেটা বাজিলে আজি বহুত দূর দিছে সেইকাৰণে ছায়াত ৰখিছো গছৰ তলত আর সিফালে গৈ আছো এতিয়া লাহে লাহে গৈ আছো তো গৈ আছো মঙ্গলদৈ ৰজা ইষ্টৰ কাৰণে মামাহঁতৰ ইষ্টা কৰিব আজি ইষ্টাখানা আছে তাতে গৈ আছো মঙ্গলদৈ আর মেইন কথা গাড়ীখন তেলো কম আছে এটা ঘটি আছে তো তেলো ভৰাব লাগিব তো গরমের কারণে চুলিটা দেখি চাই চুলিটা একদম চুটি করে দিছো ইয়াত গরম পড়ছে তাই কারণে চুলিটা চুটি করে দিল আর গরমত চুলিটা বেশি দীঘল রাখলে মানে কি চুলিটা বহুত খরে এই কারণে আর তথাপি আর হেলমেটটা মরা যায় হেলমেটটা মরে থাকলে চুলিটা বহুত খরে এই কারণে আর চুলিটা চুটি করে দিল আর সবতকে ডাঙর কথা আপনার মরা মরা সহারির বাবে মোর চ্যানেলটা আজি 100টা সাবস্ক্রাইবার কমপ্লিট করলে আপনার বহুত বহুত ধন্যবাদ জ্ঞাপন করছো মো কেন সহায় করে যাব আগলে বলে আশা থাকলে আর আগলে ভাল ভাল ভিডিও বনায় যাওয়ার চেষ্টা করে যাব তো আপনাদের ইমান সাপোর্ট করার বাবে বহুত বহুত ধন্যবাদ আপনাদের এনেক সাপোর্ট করে যাব আগলে আজি মোৰ 100টা সাবস্ক্রাইবার সম্পূর্ণ হল তো আপনাদের বহুত বহুত ধন্যবাদ তো এটা মঙ্গলদৈ গৈ আছো তো বলক হেলমেটটো পিন্ধি ললো গরম হলে উপায় নাই কিন্তু হেলমেট পিন্ধিব লাগবে তো এটা বলক যাও মঙ্গলদৈ আপনাদের চাই থাকব ভিডিওটো You're new at this, still our eyes on you, they're watching over. Keep your composure, be your controller. Mama, ঘৰ পাই গলো এতিয়া ভিতৰলৈ যাওঁ ৰাস্তা আহি পালো টাইম আছে 4:30 জেঠিমাৰ ঘৰত আছো খেলা চাই আছো আর সি বি আর দিল্লীর খেলা হয়ে আছে ফাস্ট বেটিং আর সি বি জেঠিমাৰ কুই পেলে খেলা চাই আছো সিক্স মারলে আর সি বি বেটিং হয়ে আছে 132 রান আর তিনটা গেছে উইকেট 13 অভাৰ 5টা বল এতিয়া জেঠিমাৰ ঘৰতে আছো অকণ পিছত মামাৰ ঘৰলৈ যাম আজি 5:47 একটাৰ হ'ব তো 5000 মাইল ইয়াৰ পৰা যাম মামাৰ ঘৰলৈ তাই অকণমান যাই পেলাই সহায় কৰি দিব লাগিব একেবাৰে কিন্তু বস্তু অকণমান চাই চাব লাগিব তো মানুহখিনি আহিব সেইখিনি বস্তু পাতি মানুহখিনি আহিব সেইখিনি বস্তু পাতি দিব লাগিব তাৰপিছত 5টা বজাত ইয়াৰ পৰা যাম এতিয়া খেলা চাই আছে বৰ্তমান আপোনাৰ ব্লগটো চাই থাকক কণ্টিনিউ কৰক মই দেখাই থাকোঁ আপোনালোকে কি কি বস্তু বা কি কি বস্তু কৰোঁ আপোনালোকে দেখাই পাব আউট 132 চাৰিটা উইকেট গ'ল আৰ চি বি ব্লগ বনাই আছো মানুহ দিলোঁ নিজে এফটা কৰিলোঁ এফটা কৰা হৈ গ'ল তাৰপিছত ড্ৰেছটো চেঞ্জ কৰি ল'লোঁ বহুত গৰম পৰিছে চাৰ্টটো খুলি পেলাই তাৰ স্পৰ্টিং পিন্ধিলোঁ যে বহুত গৰম পৰিছে তো চাপানী খাই উঠাৰ পিছত বহুত গৰম লাগিলে দেখি যায় খামচাং গোটেই অৱস্থা নাই ৰাতিটি গৈছোঁ দেহাটো তো এতিয়া ভাত খোৱাৰ কাৰণে ৰেডি কৰোঁ নামাজ পঢ়ি আছে মানুহখিনি নামাজখনে পঢ়াৰ পিছতে ভাত দিম ভাত দিবৰ কাৰণে পানী চানী ৰেডি কৰোঁ ৰেডি কৰি এতিয়া ব্যৱস্থা কৰোঁ পানী চানী এতিয়া তেতিয়াহ'লে সুবিধা হ'ব তেতিয়াহ'লে তো ব্লগটো চাই থাকক আপোনালোকে তো অহাকালি মাহী ল'ৰাটোৰ বাৰ্থডে আছে কিন্তু আজি গোটেইকেইটা লগ হৈছোঁ কাৰণে গোটেই ফেমিলি মেম্বাৰ আজি বাৰ্থডে পাৰ্টি হ'ব তো কেক আনিছোঁ এটা তো আপোনালোকৰ মানুহখিনি খোৱা লোৱা হোৱাৰ পিছতে বাৰ্থডে কেকটো কাটিম তো আপোনালোকে ব্লগটো কণ্টিনিউ কৰিব চাই থাকিব তাৰপিছত আৰু ফেলে আছে মামাৰ ল'ৰাটো ভাই কওক কিবা হাই গাইজ কি খবৰ আপোনালোকৰ নিশ্চয় ভালেই আছে আৰু চাজু আৰু চেনেলত মই ওলালোঁ মাত্ৰ আমাৰ ঘৰতে চ' আজি ৰোজা ইফতাৰ আছে ইউ আহিল ভাল লাগিল আৰু মানুহবিলাকো আছে এতিয়া নামাজ পঢ়ি আছে তাৰপিছত আমাৰ ধুনীয়াকৈ ফল মূল তেনেকৈ খালোঁ ইফতাৰ পিছত নামাজৰ পিছত নহয় ফল খোৱালোঁ তাৰপিছত এতিয়া নামাজ পিছত নামাজত ভাত পানী খুৱাম আৰু তাৰপিছত ভাত পানী খোৱাৰ পিছত মেইন বস্তু হৈছে মই কামখিনি কৰিলোঁ মাহিৰ লগতো বাৰ্থডে আছে বাৰ্থডেটো কেক কাটিম ধুনীয়াকৈ চেলিব্ৰেশ্যন হ'ব একদম ধামাকা হ'ব গোটেই ফেমিলি মেম্বাৰ লগ খাইছে আপোনালোকে ব্লগটো কণ্টিনিউ কৰক চাই থাকিব আৰু আজি ধুনীয়া এটা ব্লগ হ'ব গৈ আছে আপোনালোকে চাই থাকক তো এতিয়া ব্লগ ভিতৰলৈ যা বাকীখিনি কাম ৰেডি কৰোঁ পটাপট
জলকীয়া নিমখ লগত তামোল লৈছো মই গোটেইখিনি একেলগে কানি ফেলে মাৰি দিম অল ইন ওয়ান এটা ভাত খাব ওলাইছো এপছলত বহিছো গোটেইকেইটা এটা চিষ্টাৰ মাংসৰে পুৰা মাৰিম একটা কৰিলো সিটো কৰাৰ পিছত নামানে মানুহে দেখ লাজ লাগিব ঠিক আছে ভাত খাব ওলাইছে বাকী ফালে ভাতটো দিয়া হৈ গ'ল তাৰপিছত আৰু মাংস চাংস দি আছে তাৰপিছত ভাতটো খাই লওঁ তাৰপিছত আকৌ পাৰ্টি হ'ব বাৰ্থডে পাৰ্টি হা বাৰ্থডে পাৰ্টি হ'ব তাৰপিছত হেৰি আছে আৰু ইফালে ইপিনে আমাৰ চিষ্টাৰৰ এটা ইউটিউব চেনেল আছে ক ৱাটাৰমেন আহি গেছে মানে বাৰ্থডে খাবলৈ আহিছো এইটো ভিডিঅ'টো ৰাহুল ইহঁত ছ'চিয়েল কি দি ভিডিঅ'ত কৰোঁ মেইন মানুহ
Getting high, feeling low, and it's out of your control. Kode ki kode alam je? The birthday cake se kato hagol, je khaya so last minute. The dango bisko karmon ne kar. Aku harus bisa ada badai kek tuh kati loh, kek tuh kata harus bisa kek sek halo kayak level level itu. Kudu siap nonton video deh, bapak. Tapi bisa aku jadi mau ada gorgol, jadi mau ada gorgol. Kepala aku sah kalau, ada jadi mitai kalau, sah mitai kalau kayak pelai. Jadi mau ada gorgol kayak pelai aku sah kalau, ada jadi mitai kalau, sah mitai kalau kayak pelai. Jadi mau ada gorgol kayak pelai aku sah kalau, ada jadi mitai kalau, sah mitai kalau kayak pelai. Jadi mau ada gorgol kayak pelai aku sah kalau, ada jadi mitai kalau, sah mitai kalau kayak pelai. Jadi mau ada gorgol kayak pelai aku sah kalau, ada jadi mitai kalau, sah mitai kalau kayak pelai. Jadi mau ada gorgol kayak pelai aku sah kalau, ada j